নিশা আঢ়ৈ বজাত হৰিধ্বনিৰ মাজেৰে বৰপ্ৰসাদ প্ৰস্তুতৰ বাবে বৃহৎ ৰন্ধনশালত সোমাল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ধনশিৰি জিলা শাখাৰ ছয় শতাধিক আই মাতৃ আৰু ভকত। শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলে বহে ব্ৰহ্মাণ্ড। তিনিশ চৌকাত পুৱা চাৰি বজাত হৰিনামৰ মাজেৰে বৰপ্ৰসাদ আগবঢ়ালে ভকতসকলে। আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ধনশিৰি জিলা শাখাই প্ৰথম দিনৰ যি দুপৰীয়া আহাৰ এই দিবৰ কাৰণে আমি দায়বদ্ধ হৈছিলোঁ আৰু দায়বদ্ধ হৈ আমি যোৱাকালি সন্ধ্যা আমি ছয় বজাৰ ভিতৰত আমি ইয়াত আহি সকলো উপস্থিত হৈছিলোঁ। আজি আমাৰ ৰন্ধনশালত বিভিন্ন প্ৰকাৰৰ ব্যঞ্জন আমি ইয়াত প্ৰস্তুত কৰি আছোঁ যাতে আমাৰ বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভকত বৈষ্ণৱসকলে আমাৰ এই অন্নমুঠি গ্ৰহণ কৰি আমাক কৃতাৰ্থ কৰে। আমি আঢ়ৈটা বজাৰ পৰাই আমি আলু কাটিছোঁ, বিলাহী কাটিছোঁ আৰু একেলগে আমি দহ হেজাৰ ভকতক যাতে আমি শুশ্ৰূষা কৰিব পাৰোঁ তাৰে আমি আশা কৰি আমি এয়া সেৱা আহি কৰিছোঁ। একো একোটা চৌকাত বিধে বিধে ব্যঞ্জন প্ৰস্তুত কৰি এনেকৈ ৰখা হ'ল বৰপ্ৰসাদ। তাৰপিছত এনেকুৱা একো একোখন ঠেলাত বৰপ্ৰসাদ আৰু ব্যঞ্জনসমূহ লৈ যোৱা হ'ল বৃহৎ ভোজনালয়লৈ। দহ হাজাৰ ভকতে একেলগে আহাৰ গ্ৰহণ কৰিব পৰা এয়া বৃহৎ ভোজনালয়। ইয়াতে দুপৰীয়াৰ আহাৰ গ্ৰহণৰ বাবে আহিল হাজাৰ হাজাৰ ভকত বৈষ্ণৱ। প্ৰতিখন জিলা সমিতিৰ পৰা অহা কলপাতত বৰপ্ৰসাদ আগবঢ়োৱা হ'ল ভকত বৈষ্ণৱক। সম্পূৰ্ণ নিৰামিষ এসাঁজ, প্ৰথম দিনাৰ দুপৰীয়াৰ এসাঁজ পৰম তৃপ্তিৰে গ্ৰহণ কৰিলে দূৰ দূৰণিৰ পৰা অহা ভকত বৈষ্ণৱে। সকলো খেতিয়ক বস্তু, গতিকে আমাৰ নিজে খেতি কৰা বস্তু আমি চাপৰিত সকলো মানে আলুৰ পৰা কবিলৈকে ফুলকবি বন্ধাকবি সমস্ত কৰা যে বিলাহীলৈকে, গতিকে আমাৰ অন্ন এনেও ভাল হৈছে বুলি কৈছে সকলো। ইয়াতে দালি দিয়া হৈছে আৰু এখন ভাজি দিয়া হৈছে যিখন মিক্সকৈ বনোৱা হৈছে ভেজিটেবলছ, তাৰপিছত আৰু আচাৰ দিয়া হৈছে আৰু এইটো আজি যিটো ভোজন দিছে সেই ধনশিৰি জিলা শাখাই দিছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ। কষ্টটো হৈছে কিন্তু বহুত ভালো লাগিছে যিহেতু এনেকুৱা সুবিধা আকৌ নাপাওঁ ন, বহুত বছৰলৈকে নাপাওঁ তো বহুত ভাল লাগিছে। কলপাতৰ এটা চাইণ্টিফিক পইণ্ট থাকে যে আমাৰ সেউজীয়া পাতত আহাৰ খালে তাৰ পৰা যিটো আমাৰ মানে উপকাৰ হয় যিটো ভিটামিন পোৱা যায় মানে অন্য ডিছ বা ব্যৱহাৰ কৰিলে এইবিলাক পোৱা নাযায়। তাৰোপৰি আমাৰ কলপাত ব্যৱহাৰ কৰাৰ লগে লগে বা কৌপাত ব্যৱহাৰ কৰিলে আমাৰ যিটো মিতব্যয়িতা এখন ডিছ কিনিলে হয়তো এটকা খৰচ হ'ব। আমাৰ আজি কলপাতসমূহ আমাৰ বিভিন্ন জিলা বিভিন্ন আঞ্চলিক আগবঢ়াইছে আৰু লগতে এই কলপাতটো যেতিয়া আমি পেলাই দিছোঁ নলা নৰ্দমাত এই কলপাতটো পচি এক জৈৱিক সাৰত পৰিণত হ'ব। এনেকৈয়ে দুপৰীয়া গধূলি আহাৰ যোগান ধৰা হ'ব ভকত বৈষ্ণৱক। খাদ্য উপসমিতিয়ে জনোৱা মতে প্ৰতিদিনে ভকত বৈষ্ণৱৰ বাবে প্ৰয়োজন হ'ব পঞ্চল্লিছ কুইণ্টলকৈ চাউল, ত্ৰিশ লাখ ভকতৰ বাবে থাকিব আহাৰৰ ব্যৱস্থা। তুলনামূলকভাৱে প্ৰথম দিনৰ দুপৰীয়াৰ এসাঁজ গ্ৰহণ কৰা ভকতৰ সংখ্যা কিছু কম যদিও অনাগত চাৰিটা দিনত হাজাৰ হাজাৰ ভকত বৈষ্ণৱে ইয়াত আহাৰ গ্ৰহণ কৰিব বুলি আশাবাদী খাদ্য উপসমিতি। কাজিৰঙা সমন্বয় ক্ষেত্ৰৰ পৰা কেমেৰা পাৰ্চন অমিত আৰু মোহনৰ সৈতে সমৰজিৎ শৰ্মা, বেদাংগ তামুলী আৰু ভাস্কৰ জ্যোতি দাস, DY365।